এই প্ৰশ্নটো হৈছে ভেঞ্চাৰ স্কুলৰ ওপৰত। আমি জানো যে ভেঞ্চাৰ স্কুল আমাৰ গাঁৱত যে প্ৰতিষ্ঠা হয়, এইটো এটা ট্ৰেডিশ্যন আমাৰ বহুত বছৰ ধৰি চলি আছে যে তাত কোনোবা সচেতন নাগৰিক বা তাত কোনোবা সেই গাঁৱৰ কোনোবা যদি ফাইনেন্সিয়েল বেকগ্ৰাউণ্ড ভাল থকা ব্যক্তি তাত টিচাৰে মিলি পেলাই এখন ভেঞ্চাৰ স্কুল খোলে। তাৰপিছত এই স্কুলখন গভৰ্ণমেণ্টে লৈ সেইটো প্ৰভিঞ্চিয়েলাইজ বুলি কয়। কিন্তু অধ্যক্ষ মহোদয়, আপোনালোকৰ পৰা মই মন্ত্ৰী ডাঙৰৰ পৰা এটা সুধিব বিচাৰিছোঁ যে এই চৰকাৰৰ আগৰ দিনত যেতিয়া নিৰ্বাচনৰ সময়ত এই কৈছিলে নে নাই যে যিমান ভেঞ্চাৰ স্কুল আছে এটা প্ৰভিঞ্চিয়েলাইজ কৰিব, আৰু যদি কৰিছে কিমান স্কুলৰ এতিয়ালৈকে ভেঞ্চাৰ স্কুল প্ৰভিঞ্চিয়েলাইজ কৰিছে? আৰু এটা কথা যে এই ভেঞ্চাৰ স্কুলৰ যিমান টিচাৰ বহুতে 25-30 বছৰ চাকৰি কৰি তেওঁলোকে ৰিটায়াৰমেণ্ট লৈ লয় কিন্তু পেঞ্চন নাপায়, কিন্তু যেতিয়া প্ৰভিঞ্চিয়েলাইজ কৰে তেওঁলোকে বহুতত আপোনাৰ ৰিটায়াৰমেণ্টৰ পিছত আপোনাৰ পেঞ্চন পায়। আৰু কথাটো হৈছে যে আমাৰ দিনত, আমাৰ যেতিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ছাৰৰ দিনত যিমান প্ৰফেচাৰ আছিলে, তেতিয়া সেইটো সময়ত প্ৰফেচাৰ ৰিটায়াৰমেণ্টৰ পিছতো আপোনালোকে খবৰ ল'ব যে তেওঁলোকে ৰিটায়াৰমেণ্টৰ পিছতো আপোনাৰ পেঞ্চন পোৱা নাছিলে। কিন্তু আমাৰ তৰুণ গগৈ ছাৰৰ যেতিয়া চৰকাৰ আছিলে তেওঁলোকে সেইটো ব্যৱস্থা কৰিছে। কিন্তু পুনৰবাৰ মই মন্ত্ৰী ডাঙৰীয়াক আপোনাৰ জৰিয়তে সুধিব বিচাৰিছোঁ যে কিমান ভেঞ্চাৰ স্কুল প্ৰভিঞ্চিয়েলাইজ হ'ল? মিনিষ্টাৰ প্লিজ। মাননীয় অধ্যক্ষ মহোদয়, ভেঞ্চাৰ স্কুল খুলি থাকিব আৰু প্ৰভিঞ্চিয়েলাইজ হৈ গৈ থাকিব এনেকুৱা এটা কোনো কথা নাই। আৰু অসম বিধানসভাতে ইয়াৰ আগতে বহু আলোচনা বিলোচনা হৈ 2006 চনত ইয়াত এটা ফুল ষ্টপ লগোৱাৰ কাৰণে 2006 চনত আছাম নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্ট আহিল। অৰ্থাৎ ইয়াৰ পাছত যদি কোনো বিদ্যালয় খোলে তাক প্ৰাইভেট ইনষ্টিটিউশ্যন হিচাপে নন গভৰ্ণমেণ্ট এডুকেশ্যন ইনষ্টিটিউশ্যন এক্টৰ অধীনত কৰিব লাগিব। এতেকে 2006 চনৰ আগত যিসমূহ বিদ্যালয় খোলা হৈছিল তাৰ কাৰণে 2011 চনত এখন আইন আহিল, যিখন হাইকোৰ্টে বাতিল কৰি দিলে। ইয়াৰ পাছত 2017 চনৰ এখন আইন আহিল, আৰু 2017 চনৰ যিখন আইন, সেই আইনৰ অধীনত ইতিমধ্যে 3805খন LP স্কুল আৰু ME স্কুল প্ৰভিঞ্চিয়েলাইজেশ্যনৰ আওতালৈ অনা হয়। আৰু এই 3805খন বিদ্যালয়ৰ ভিতৰৰ পৰা 9855 গৰাকী টিউটৰক তেওঁলোকৰ চাকৰি প্ৰভিঞ্চিয়েলাইজ কৰা হয়, এটা কণ্ডিশ্যন সহ যে তেওঁলোকে নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন NCT এক্ট মতে যি প্ৰফেশ্যনেল কোৱালিফিকেশ্যন লাগে, এই প্ৰফেশ্যনেল কোৱালিফিকেশ্যন লাভ কৰিলে তেওঁলোকক শিক্ষকলৈ উন্নীত কৰিব। একেধৰণে ছেকেণ্ডেৰী এডুকেশ্যনৰ কাৰণে হাইস্কুল, হায়াৰ ছেকেণ্ডেৰী স্কুল, ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলসমূহ মিলাই 511খন বিদ্যালয় প্ৰাদেশিকৰণৰ আওতাৰ ভিতৰলৈ আহে, আৰু ইয়াৰ পৰা 5344 গৰাকীক টিচাৰ টিউটৰ হিচাপে তেওঁলোকক প্ৰভিঞ্চিয়েলাইজ কৰে চৰকাৰে। পৰৱৰ্তী পৰ্যায়ত বিভিন্ন দাবী উত্থাপন হ'ল যে আমি কিছুমান ষ্ট্ৰিক্ট ক্ৰাইটেৰিয়া থকাৰ কাৰণে আমি প্ৰভিঞ্চিয়েলাইজেশ্যনৰ আওতাৰ পৰা বাদ পৰিলোঁ। এতেকে চৰকাৰে আইনখনৰ সংশোধনীৰ বিবেচনা কৰিব লাগে। এই সংশোধনী বিবেচনা কৰাৰ যি প্ৰস্তাৱ আমাৰ ওচৰলৈ আহিছিল তাক পুনৰ বিবেচনা কৰি 2025 চনত আইনখনত কিছু শিথিলতা অনা যায়, আৰু সেই শিথিলতা অনুযায়ী অসম চৰকাৰে ইতিমধ্যে এটা পৰ্টেল খুলি দিছে। আৰু পৰ্টেলটো খুলি দিয়াৰ কাৰণে খুব খৰতকীয়াভাৱে আমি বিভিন্ন বিদ্যালয় মহাবিদ্যালয় তেওঁলোকৰ পৰা আবেদন পত্ৰসমূহ পালোঁ। আবেদন পত্ৰ পোৱাৰ প্ৰক্ৰিয়াটো অলমষ্ট 99% আমাৰ কমপ্লিট হৈছে। আৰু মই আজি আপোনাৰ জৰিয়তে মই পবিত্ৰ সদনক জনাব বিচাৰোঁ যে আমাৰ প্ৰায় 35খন ডিষ্ট্ৰিক্টৰ পৰা আমি স্কুল এডুকেশ্যনত, অৰ্থাৎ LP স্কুল, আপাৰ প্ৰাইমেৰী, হাই স্কুল, ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল, হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে আমি 3709খন বিদ্যালয়ৰ পৰা আমি আবেদন লাভ কৰিছোঁ। অন্যহাতেদি মহাবিদ্যালয়ৰ ক্ষেত্ৰত আমি 52খন ডিগ্ৰী কলেজৰ পৰা আবেদন লাভ কৰিছোঁ,
আৰু 125খন ডিগ্ৰী কলেজৰ পৰা ষ্ট্ৰীম অৰ্থাৎ কলা শাখা বা বাণিজ্য শাখা ইত্যাদি ষ্ট্ৰীমৰ কাৰণে আবেদন লাভ কৰা হৈছে আৰু এইবাৰৰ আইনখনত যদি কোনো ডিপাৰ্টমেণ্ট আছে যিটো ডিপাৰ্টমেণ্টে 1/1/2006 আগতেই তেওঁলোকে NOC পাইছিল বা এফিলিয়েশ্যন তেওঁলোকে পাইছিল সেই ডিপাৰ্টমেণ্টবিলাকো আবেদন কৰিব পৰাৰ এটা ব্যৱস্থা আমাৰ 2025ৰ আইনখনত কৰা হৈছিল আৰু সেই আইনমতে 125খন মহাবিদ্যালয়ে তেওঁলোকৰ শাখা বা ডিপাৰ্টমেণ্ট তাৰ প্ৰভিন্সিয়েলাইজেশ্যনৰ কাৰণে আবেদন কৰিছে আৰু এই গোটেইসমূহ আবেদনত যে মই বিদ্যালয় শিক্ষানুষ্ঠানৰ সংখ্যাটো ক'লোঁ মহাবিদ্যালয় 52 আৰু 125 আৰু বিদ্যালয় 3709খন তাৰ বিপৰীতে 23420 গৰাকী ব্যক্তি তেওঁলোকৰ সাৰ্ভিস প্ৰভিন্সিয়েলাইজেশ্যনৰ কাৰণে আবেদন পত্ৰ লাভ কৰা হৈছে আবেদন পত্ৰৰ ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়া খুব সোনকালে আৰম্ভ হ'ব আৰু আৰম্ভ হোৱাৰ পাছতে আমি এই প্ৰক্ৰিয়াটোক এটা পৰিসমাপ্তিৰ ফালে লৈ যাম আৰু ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে এই সদনতে ঘোষণা কৰিছে যে ইয়াত যেটো আমাৰ কাট অফ ডেট আছিল অৰ্থাৎ 9-10ৰ ডাইছত বিদ্যালয়খনৰ নাম থাকিব লাগিব হেতুৰ কিছু শিথিলতা অনাৰ কথা কৈছে গতিকে আমি খুব সোনকালে যিখিনি আইনসন্মত হয় সেইমতে আমি আইনখনৰ সংশোধন কৰি তালিকা ইতিমধ্যে আবেদন সম্পূৰ্ণ আমি পালোঁ আৰু ইয়াৰ ভেৰিফিকেশ্যন কৰি এই ভেঞ্চাৰ স্কুলৰ প্ৰাদেশিকৰণৰ গোটেই বিষয়টো এটা পৰিসমাপ্তিলৈ আমি খুব সোনকালে লৈ যাম ধন্যবাদ তানজিল হুছেইন সাপ্লিমেণ্টাৰী হয় মোৰ সেকেন্ড সাপ্লিমেণ্টাৰীটো হৈছে অধ্যক্ষ মহোদয় যে চৰকাৰে বহুত স্কুল বন্ধ কৰি দিছে এমালগেশ্যনৰ নামত আৰু মই এটা সুধিব বিচাৰিছোঁ আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয় যে এমালগ্ৰেশ্যন কৰা যোনটো এটা প্ৰচেছ সেইটো সাকসেছ হৈছে নে নাই কিয় কাৰণে আজি যোৱা সপ্তাহত যোনটো আমাৰ DRSC মিটিং আছিলে তাত শিক্ষা বিভাগৰ ব্যক্তিয়ে কৈছে অফিচাৰে কৈছিলে যে এমালগ্ৰেশ্যনৰ যোনখিনি স্কুল কৰিছিলে কিন্তু এতিয়া তাত ডি-এমালগ্ৰেশ্যন কৰিব বিচাৰি আছে সেইটো এটা প্লেন আনিব চেষ্টা কৰি আছে সেইটো সাকসেছ হৈছে নে নাই আৰু কিয় এমালগ্ৰেশ্যনৰ পিছত আকৌ ডি-এমালগ্ৰেশ্যন কৰিবলৈ আছে এতিয়া প্ৰচেছ এটা আৰম্ভ কৰিব ওলাইছে অধ্যক্ষ মহোদয় মিনিষ্টাৰ প্লিজ অধ্যক্ষ মহোদয় 2016ৰ পৰা 2026 এই সময়খিনিত 7380খন বিদ্যালয় এমালগামেশ্যন হৈছে কিন্তু ইয়াৰে সৰহসংখ্যক বিদ্যালয় 2639খন বিদ্যালয় 2017-18 চনত এমালগামেশ্যন হৈছে আৰু এতিয়ালৈ 21ৰ পৰা 26 চনৰ ভিতৰত আমাৰ 1000 বিদ্যালয় এতিয়া মূল কথাটো হ'ল অধ্যক্ষ মহোদয় 2017 চনৰ যিখন প্ৰাদেশিকৰণ আইন সেই আইনখন আমি ভালকৈ বুজিব লাগিব সেই আইনখনত বিদ্যালয় প্ৰাদেশিকৰণৰ প্ৰধান ব্যৱস্থা তাতে নাই আইনখনত ধৰি লোৱা হৈছে যে অসমত বিদ্যালয়ৰ সংখ্যা ইতিমধ্যে সংপৃক্ত বা সেচুৰেট হৈ গৈছে আমাক আৰু অতিৰিক্ত বিদ্যালয় নালাগে এতেকে যেহেতু সাৰ্ভিসসমূহ প্ৰভিন্সিয়েলাইজ কৰা হৈছে গতিকে সেই শিক্ষক শিক্ষয়িত্ৰীসকলক বেলেগ এখন বিদ্যালয়ত দিয়া হৈছে ইয়াৰ উপৰি ওচৰা ওচৰিকৈ থকা বিদ্যালয় বা একেটা কেম্পাছৰ ভিতৰতে 3খন বিদ্যালয় আছে এখন LP এখন UP এখন হাই স্কুল এই বিদ্যালয়সমূহৰ এমালগামেশ্যন কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষা ক্ষেত্ৰ নামৰ এখন আঁচনি আছে কিছুদিন পূৰ্বে মই সকলো বিধায়কলৈ চিঠি লিখি তেওঁলোকৰ সমষ্টিত থকা 30 জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ মই তালিকা সকলো বিধায়কৰ হাতত মই দিছোঁ বিধায়কসকলে কোনোবাই যদি নাই পোৱা মোলে এটা হোৱাটছএপ মেছেজ দিলে মই লগে লগে আকৌ দি দিম আৰু এই 30 জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়সমূহ বিধায়কসকলেও পৰীক্ষা কৰি চাই যে কোনসমূহ এমালগামেশ্যন কৰিব লাগে বা মাৰ্জ কৰিব লাগে সেই মুহূৰ্তত মূল্যৱান পৰামৰ্শ আমি আগবঢ়ালে আমি ব্যৱস্থা গ্ৰহণ কৰিম বৰ্তমান আমাৰ যি জিলা বিষয়াসকল আছে আমাৰ জিলা কাৰ্যালয় আছে ব্লকৰ কাৰ্যালয় আছে তেওঁলোকক নিৰ্দেশ দিয়া হৈছে ইয়াৰ ওপৰত এটা প্ৰতিবেদন দিয়াৰ কাৰণে এমালগামেশ্যন কৰাৰ কাৰণে কোনো নিৰ্দেশনা দিয়া হোৱা নাই এটা প্ৰতিবেদন দিয়াৰ কাৰণে যিটো প্ৰতিবেদন আমি পৰীক্ষা কৰি চাই যথাযোগ্য যাতে আমি সিদ্ধান্ত আমি গ্ৰহণ কৰিব পাৰোঁ ধন্যবাদ জাকিৰ হুছেইন